কুরুক্ষেত্র মহারণৰ প্ৰকৃত কাৰণ কি আছিল? সম্প্ৰতিৰ ভাগ বতৰাই এই যুদ্ধৰ মূল বাহ্যিক কাৰণ আছিল যদিও ইয়াৰ আভ্যন্তৰীণ কাৰণটো কিন্তু সম্পূৰ্ণ সুকীয়া। এই বিষয়ে সৃষ্টিৰ আদিতে নাৰায়ণে ব্ৰহ্মাৰ আগত কি কৈছিল শ্ৰৱণ কৰো আহক। জয় কৃষ্ণগুৰু, জয় জয়তী পৰম গুৰু কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌটি সেৱা জনাই কৃষ্ণগুৰু ঈশ্বৰৰ নৈব্যৰূপ পৰম আৰাধ্য গুৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত সেৱা নিবেদন কৰিছোঁ। লগতে আপোনাসব সমূহ শ্ৰোতা ভকতাই মাতৃৰ চৰণতো এই দাসে সেৱা জনাইছোঁ। ঈশ্বৰৰ গুণজহ কৰাৰ শক্তি আমাৰ নাই, আমি মাত্ৰ নিমিত্ত হৈ তেওঁৰ শ্ৰীমুখ নিঃসৃত বাক্যামৃত আপোনা হ'বলৈ বুলি আগবঢ়াবলৈ যত্ন কৰিছোঁ। ইয়াত ৰৈ যাব পৰা অনেক ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীমুখ নিঃসৃত বাক্যামৃতৰ মাজলৈ আগবাঢ়ো। পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰে ভক্তসকলক উদ্দেশ্যি ক'লে, বাবাহঁত, আইহঁত, নাৰায়ণে দাপৰৰ লীলা বৰ্ণনা কৰি ব্ৰহ্মাক ক'লে, হে ব্ৰহ্মা, দাপৰত মই কুৰুক্ষেত্ৰ যুদ্ধৰ সূচনা কৰি ধৰ্ম ৰক্ষা কৰিম, কাৰণ দাপৰত ধৰ্মৰ দুই পদহে থাকিব। মোৰ সনাতন ধৰ্মৰ ৰক্ষাই কুৰুক্ষেত্ৰ যুদ্ধৰ মূল কাৰণ হ'ব। হে ব্ৰহ্মা, কুৰুবংশত কৌৰৱ আৰু পাণ্ডৱ দুই কুলৰ জন্ম হ'ব। পাণ্ডৱৰ পঞ্চভাতৃ বৰ ধাৰ্মিক হ'ব, আনহাতে কৌৰৱ কুলৰ এশ ভাতৃ মহা অধাৰ্মিক হ'ব। কৌৰৱৰ জ্যেষ্ঠ ভাতৃ ৰজ তমগুণী অহংকাৰী হ'ব। ভোগবিলাসত লিপ্ত কৌৰৱগণে পাণ্ডৱক সুচাগ্ৰ মেদিনীও নিদিব। পাশা খেল পাতি অন্যায়ভাৱে পাণ্ডৱক ঘটুৱাই পাণ্ডৱৰ লগতে তেওঁলোকৰ ভাৰ্যা দ্ৰৌপদীকো লঘু লাঞ্ছনা কৰি বনবাস দিব। কৌৰৱকুলে নানা কৌশলেৰে পঞ্চপাণ্ডৱক হত্যা কৰাৰ বাবে চেষ্টা চলাব। পাণ্ডৱৰ মাতৃয়ে বিধৱা বেশত থাকিবলগীয়া হ'ব আৰু বৃদ্ধা অৱস্থালৈকে নানা কষ্ট সহ্য কৰিব লাগিব। কৌৰৱসকলে অন্যায়ভাৱে পাণ্ডৱৰ ৰাজ্য কাঢ়ি ল'ব। কৌৰৱকুলৰ এক ভাতৃয়ে পাণ্ডৱকুলক অপমানিত কৰাৰ উপৰিও নাৰীৰ সতীত্ব হৰণৰ চেষ্টা চলাব। মই ধৰ্ম ৰক্ষাৰ হেতু পাণ্ডৱৰ পক্ষ ল'ম। কৌৰৱৰ হিতাকাংক্ষী বীৰসকলে কৌৰৱক তথা তেওঁলোকৰ জ্যেষ্ঠ ভাতৃক বুজাবলৈ নানা চেষ্টা কৰিব, কিন্তু সফল নহ'ব। অহংকাৰী দুৰ্যোধনে আনকি বেজীৰ আগৰ সমান মাটিও পাণ্ডৱক দিবলৈ অমান্তি হ'ব। হে ব্ৰহ্মা, সপ্তদ্বীপা পৃথিৱীৰ ৰজা মহাৰজাসকল লগ লাগিব কুৰুক্ষেত্ৰ সমৰত। ধাৰ্মিক ৰজাসকল পাণ্ডৱৰ আৰু অধাৰ্মিক ৰজাসকল কৌৰৱৰ পক্ষলৈ অৱতীৰ্ণ হ'ব। পঞ্চপাণ্ডৱে গোত্ৰ হত্যা নকৰোঁ বুলি বাৰে বাৰে পাছ হুহুকিব, কিন্তু মই নিজে পাণ্ডৱৰ পক্ষত থাকি ৰথ পৰিচালনা কৰি তেওঁলোকক যুদ্ধত প্ৰবৃত্ত কৰাম। হে ব্ৰহ্মা, কুৰুক্ষেত্ৰ যুদ্ধৰ দ্বাৰা মই কৌৰৱৰ জ্যেষ্ঠ ভাতৃৰ গৰ্ব খৰ্ব কৰি কুৰুকুল ধ্বংস কৰিম। যুদ্ধৰ অন্তত ধৰ্মৰাজ বুলি খ্যাত পাণ্ডৱৰ জ্যেষ্ঠ ভাতৃক সপ্তদ্বীপা পৃথিৱীৰ চক্ৰৱৰ্তী ৰজা পাতিম। গুৰুজনাই ভকতসৱক উদ্দেশ্যি ক'লে, বাবাহঁত, ব্ৰহ্মাক নাৰায়ণে দাপৰৰ অনুমাত্ৰ লীলা দেখুৱাম বুলি কৈছিল, কিন্তু নাৰায়ণৰ অতবোৰ বিচিত্ৰ লীলা চাই চাই অতিকৈ আচৰিত হ'ল। তেওঁ ভাবি চিন্তি পাৰ নোপোৱা হ'ল। ভাবিলে, মাধৱে যদি সকলোবোৰ লীলা দেখুৱাই তেওঁ বাৰু টিকি থাকিব পাৰিবনে? ভাবি ভাবি ব্ৰহ্মা নাৰায়ণৰ প্ৰতি প্ৰেমাকুল হৈ প্ৰাৰ্থনা কৰিবলৈ ধৰিলে, হে জগতৰ জনক কৃষ্ণ, তোমাক কৌটি কৌটি প্ৰণাম জনাইছোঁ। হে হৃদীশ্বৰ, হে পৰম গুৰু ভগৱন্ত, আমাক তোমাৰ চৰণত শৰণ দিয়া। হে জগতৰ মহাভাৰ হৰণ কৰোঁতা, তুমি যেন আমাক সমস্ত সংসাৰৰ তাপৰ পৰা মুক্ত কৰা। জয় কৃষ্ণগুৰু।